Sidlit উপনিৰ্বাচনৰ প্ৰাৰ্থিত্বৰ সংঘাত UPPLত প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিদ্ৰোহ দল এৰিলে প্ৰমোদ বৰৰ ঘনিষ্ঠ সংগ্ৰাম ব্ৰহ্মা চন্দন ব্ৰহ্ময়ো প্ৰাৰ্থিত্ব নোপোৱাৰ সম্ভাৱনা প্ৰাৰ্থিত্ব নিশ্চিত হৈ থকা BPFৰ শুদ্ধ বসুমতাৰীয়ে নকৰে প্ৰতিদ্বন্দ্বিতা অতি আকৰ্ষণীয় হৈ পৰিছে উপনিৰ্বাচন কেন্দ্ৰিক বৰভূমিৰ ৰাজনীতি বিজেপি আৰু অসম গণ পৰিষদৰ দৰে প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিদ্ৰোহে কপনি তুলিছে ইউপিপিএলত সিডলি বিধানসভা সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ এতিয়া সংঘাত আৰম্ভ হৈছে বিজেপি মিত্ৰজোট চৰকাৰৰ অংশীদাৰী দলটোত 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগা 5টা বিধানসভা সমষ্টিৰ ভিতৰত মিত্ৰতাৰ সূত্ৰে বিজেপিয়ে বঙাইগাঁও অসম গণ পৰিষদক আৰু সিডলি UPPLক এৰি দিছে আনহাতে থলাই সামগুৰি আৰু বিহালিত বিজেপিয়ে দিছে নিজৰ প্ৰাৰ্থিত্ব এতিয়া সিডলিত UPPL এ কাক প্ৰাৰ্থিত্ব দিব হেলৈ আৰম্ভ হৈছে সংঘাত সমষ্টিটোত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল UPPLৰ মুৰব্বী তথা BTCৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰৰ অতি ঘনিষ্ঠ হিচাপে পৰিচিত পূৰ্বৰ বিশেষ কৰ্তব্যৰত বিষয়া ডক্টৰ সংগ্ৰাম ব্ৰহ্মা একেদৰে সমষ্টিটোৰ আনেগৰাকী প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল চন্দন ব্ৰহ্মা যোৱা কেইমাহমানৰ পূৰ্বে প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মাই BPF এৰি যোগদান কৰিছিল UPPLত কিন্তু এই দুগৰাকীৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত হৈছে BTCৰ প্ৰাক্তন পৰিষদ নিৰ্মল কুমাৰ ব্ৰহ্মাৰ সিৰাং জিলা UPPLৰ সভাপতি নিৰ্মল কুমাৰ ব্ৰহ্মাৰ প্ৰাৰ্থিত্ব চূড়ান্ত হোৱাৰ পাছতে আকৰ্ষণীয় হৈ পৰিছে বৰভূমিৰ ৰাজনীতি ইতিমধ্যে প্ৰমোদ বৰৰ ঘনিষ্ঠ হিচাপে পৰিচিত ডক্টৰ সংগ্ৰাম ব্ৰহ্মাই এৰিছে UPPL তেওঁ প্ৰাৰ্থিত্ব লাভৰ আশাৰে যোগাযোগ কৰিছে BPFৰে আনহাতে BPF সিডলি সমষ্টিত শুদ্ধ বসুমতাৰীক প্ৰাৰ্থিত্ব দিয়াটো প্ৰায় চূড়ান্ত কৰিছিল কিন্তু হঠাতে ঘটিছে পথ পৰিৱৰ্তন UPPL নিৰ্মল কুমাৰ ব্ৰহ্মাক প্ৰাৰ্থিত্ব দিয়াটো চূড়ান্ত বুলি জানি BPFৰ উপসভাপতি শুদ্ধ বসুমতাৰীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত লৈছে ইয়াৰ আঁৰত ডক্টৰ সংগ্ৰাম ব্ৰহ্মা আছে বুলিয়েই ধাৰণা কৰা হৈছে তেওঁ ইতিমধ্যে BPFৰ প্ৰাৰ্থী হ'ব বুলিও সিডলি সমষ্টিত চলিছে চৰ্চা ডক্টৰ সংগ্ৰাম ব্ৰহ্মাৰ বিৰুদ্ধে প্ৰমোদ বৰৰ বিশেষ কৰ্তব্যৰত বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰি থাকোতে দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিল তেনেস্থলত BPF এই দিশটো বিবেচনা কৰিব পাৰে হে ডক্টৰ সংগ্ৰাম ব্ৰহ্মাই প্ৰাৰ্থিত্ব নাপালে BTC পৰিষদ তথা সিৰাং জিলা BPFৰ সভাপতি জেমছ বসুমতাৰীয়ে পাব পাৰে প্ৰাৰ্থিত্ব ইফালে প্ৰাৰ্থিত্ব নাপাই বুলি নিশ্চিত হোৱা প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মাই BPFৰ প্ৰাৰ্থীগৰাকীক সমৰ্থন দিব বুলি চৰ্চা হৈছে এনে চৰ্চাও চলিছে UPPL ত্যাগ কৰি চন্দন ব্ৰহ্মা ঘূৰি আহিব পাৰে BPFলৈ উল্লেখ্য সিডলি সমষ্টিৰ বিধায়ক জয়ন্ত বসুমতাৰীয়ে যোৱা লোকসভা নিৰ্বাচনত কোকৰাঝাৰ সমষ্টিৰ পৰা সাংসদ হিচাপে বিজয়ী হয় তাৰ পাছতে সমষ্টিটোত উপনিৰ্বাচন অনুষ্ঠিত কৰিব লগা হয় অহা 13 নৱেম্বৰত অনুষ্ঠিত হ'ব সিডলি সহ 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন নিউজ ডেস্ক ৰিপোৰ্ট দ্য ক্ৰছ কাৰেণ্ট